can go back. Go back, go back. He's a prisoner can put the boat. He's a prisoner can nip a joke. মূল্যবৃদ্ধিৰ বিৰুদ্ধে ৰাজ্যৰ সৰ্বত্ৰ প্ৰতিবাদ। ডিঙিত পাচলিৰ বালালৈ প্ৰতিবাদ তৃণমূল কংগ্ৰেছৰ। মূল্যবৃদ্ধি ৰোধৰ পৰিৱৰ্তে মূল্যবৃদ্ধিক উদগনি যোগোৱা চৰকাৰক সমালোচনা কৰি মঙলবাৰে এইদৰে মহানগৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদত নামিল তৃণমূল কংগ্ৰেছ। বিজেপিক আমি সকিয়াই দিব খুজিছো। কেবল হিন্দুত্বৰ শ্লোগান দি কেবল জয় শ্রী রাম কলেই রাইজৰ কল্যাণ নহব, মূল্যবৃদ্ধি রোধ নহব। প্রতিদিনে আকাশলঙ্গী হৈ আছে, নিয়ন্ত্রণের কারণে কোনো ব্যবস্থা করা নাইকিয়া। যোগান মন্ত্রীয়ে কৈছে, মই তেওঁক ধিক্কার দিছো, তেওঁ কৈছে বোলে এইটো চাউলৰ দাম, ব্ৰেণ্ডেড চাউলৰ দামহে। এনেকুৱা বিভাজনমুখী কথা কৈ, এনেকুৱা চালে বেৰে কোবোৱা কথা কৈ হাতত লেম্প, কান্ধত রন্ধন গেছৰ চিলিণ্ডাৰ, কলিয়াবৰৰ কুঁৱৰী তুলত কংগ্ৰেছৰ সমদল। বিগত কেইবাদিনো ধৰি ৰাজ্যত ক্ৰমাগতভাৱে মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আহিছে প্ৰদেশ কংগ্ৰেছে। মঙলবাৰে কলিয়াবৰকে ধৰি ৰাজ্যৰ ভিন্ন স্থানত দেখা গ'ল কংগ্ৰেছৰ প্ৰতিবাদ। আনহাতে মূল্যবৃদ্ধিৰ বিৰুদ্ধে অনশন ঘোষণা কৰি আছুৱে সাব্যস্ত কৰিলে প্ৰতিবাদ। মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰিব নোৱাৰা চৰকাৰৰ ব্যৰ্থতাৰ বিৰুদ্ধে আছুৱে ৰাজ্যজুৰি পালন কৰিলে 10 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী। পুৱা 6 বজাৰ পৰা বিয়লি 4 বজালৈ গুৱাহাটী ছাত্ৰ সন্থাই দীঘলীপুখুৰী পাৰত অনশনত বহিল। বজাৰত মূল্যবৃদ্ধি নিয়ন্ত্ৰণত অসম চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰু তেখেতসকল অকৰ্মণ্য। তেখেতসকলৰ অকৰ্মণ্যতাৰ বাবে আজি মূল্যবৃদ্ধি দিনক দিনে বৃদ্ধি পাইছে। আমাৰ স্পষ্ট কথা যে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰি ৰাইজক সকাহ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, অন্যথা কিন্তু চৰকাৰখনক শান্তিৰে বহি থাকিবলৈ দিয়া নহ'ব। যোগান মন্ত্ৰীগৰাকীৰ কাম নাই আৰু তেওঁ এই বিভাগটো চলাব পৰা নাই, যাৰ কাৰণে আজি সৰ্বসাধাৰণ ৰাইজৰ মূৰত ৰামটাঙোন পঠাইছে। চৰাইদেউ, গোলাঘাট, মৰিগাঁও, বৰপেটা, গোৱালপাৰাকে ধৰি ৰাজ্যৰ ভিন্ন স্থানত দেখা গ'ল আছুৰ প্ৰতিবাদ। যিটো অবাধ গতিত বস্তুৰ মূল্যবৃদ্ধি হ'বলৈ আৰম্ভ কৰিছে, দুখীয়া মানুহৰ কাৰণে দুবেলা দুমুঠি খাই শেষ কৰাটো এতিয়া অসম্ভৱ হৈ পৰিছে। আৰু চৰকাৰখনে ক'বলৈ আৰম্ভ কৰিছে যে হিতাধিকাৰীয়ে সকলো বিনামূলীয়াকৈ পায়েই আছে, গতিকে মূল্যবৃদ্ধিয়ে বিশেষ প্ৰভাৱ পেলোৱা নাই। চৰকাৰক আমি প্ৰশ্ন সুধিব বিচাৰোঁ, যিসকল হিতাধিকাৰী আঁচনিৰ অধীনত নপৰে তেওঁলোক অসমৰ বাসিন্দা নহয় নেকি? বস্তুৰ যে মূল্যবৃদ্ধি ৰোধ কৰাত তেওঁলোক চূড়ান্তভাৱে ব্যৰ্থ হৈছে, তাৰ কাৰণেও তেওঁলোক জবাবদিহি হ'ব লাগিব, অন্যথা অনাগত দিনত ৰাইজৰ ৰোষৰ সন্মুখীন হ'বলৈ তেওঁলোক সাজু থাকিব লাগিব। যোগান বিভাগৰ মন্ত্ৰী এজন থকা সত্ত্বেও কিয় এই বিষয়টোৰ ওপৰত তেওঁলোকে হস্তক্ষেপ কৰিব পৰা নাই? মূল্যবৃদ্ধি দিনে দিনে হৈ আছে, চাউলৰ দাম বাঢ়িছে, দালিৰ দাম বাঢ়িছে, পেট্ৰলৰ দাম বাঢ়িছে, বিভিন্ন খাদ্য সামগ্ৰীৰ বস্তুৰ দাম বাঢ়িছে, অসমৰ ৰাইজক কিয় সকাহ দিব পৰা নাই? হিৰকজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিজেপি চৰকাৰ গো বেক, গো বেক, গো বেক।